সোনাপুরৰ কচুতলিৰ উচ্ছেদস্থলীৰ পৰা এটা খবৰ লৈ আহিছো। উচ্ছেদক লৈ সোনাপুরৰ কচুতলিত অব্যাহত আছে চেপা উত্তেজনা। এতিয়াও সংখ্যালঘু অধ্যুষিত অঞ্চলটোত যুদ্ধ সদৃশ পৰিৱেশ। আমি এই সন্দৰ্ভত আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম। উচ্ছেদক লৈ সোনাপুরৰ কচুতলিত অব্যাহত আছে চেপা উত্তেজনা। এতিয়াও সংখ্যালঘু অধ্যুষিত অঞ্চলটোত যুদ্ধ সদৃশ পৰিৱেশ। আৰু কচুতলি মেদি মাটিটো চলিব প্ৰশাসনৰ উচ্ছেদ। এটা ডাঙৰ খবৰ জনাইছো, কচুতলিৰ মেদি মাটিটো চলিব প্ৰশাসনৰ উচ্ছেদ। আৰু তিনিদিনৰ ভিতৰত অঞ্চলটোত খালী কৰাৰ নিৰ্দেশ দিছে প্ৰশাসনে। তিনিদিনৰ ভিতৰত খালী কৰিব লাগিব অঞ্চলটো। তালি টোপোলা বান্ধি আন স্থানলৈ গৈছে বেদখলকাৰী। আজি কচুতলিলৈ যাব কংগ্ৰেছ বিধায়িনী দলৰ ন বিধায়ক। বৃহস্পতিবাৰে উচ্ছেদক লৈ সৃষ্টি হৈছিল ভয়ংকৰ পৰিস্থিতিৰ। উচ্ছেদত নিয়োজিত আৰক্ষী প্ৰশাসনৰ লোকক আক্ৰমণ কৰিছিল দুষ্কৃতিকাৰীয়ে। যাঠি জোং লৈ ওলাই আহিছিল বহু লোক আৰু উচ্ছেদিতৰ আক্ৰমণত আহত হৈছিল বিষয়াসহ 22জনকৈ আৰক্ষী। ইফালে আৰক্ষীৰ ধাৰাসাৰ গুলীচালনাত নিহত হৈছিল 3জনকৈ উচ্ছেদিত। আৰক্ষী প্ৰশাসনৰ আক্ৰমণৰ পিছতে অধিক কঠোৰ হৈছে মুখ্যমন্ত্ৰী। 22জনকৈ আৰক্ষী আহত হৈছিল আৰু তাৰ পাছতে গুলীচালনা কৰিবলৈ বাধ্য হৈছিল আৰক্ষী। সেই গুলীচালনাত নিহত হৈছিল 3জনকৈ বেদখলকাৰী। আৰু আৰক্ষী প্ৰশাসনৰ আক্ৰমণৰ পিছতে এতিয়া অধিক কঠোৰ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশ, যিকোনো পৰিস্থিতিত ট্ৰাইবেল বেল্টৰ মুকলি কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইফালে ঘটনা সন্দৰ্ভত সোনাপুৰ থানাত আৰক্ষীৰ নিজাববীয়া গোচৰ। ডিজিপি জি পি সিঙৰ নিৰ্দেশত ৰুজু কৰা হৈছে গোচৰ। ইফালে কচুতলিৰ প্ৰৱেশ পথত কটকটীয়াকৈ গঢ়ি তোলা হৈছে নিৰাপত্তা বেষ্টনী। অঞ্চলটোত প্ৰৱেশ কৰা প্ৰতিজন লোকক তালাচী আৰক্ষী চি আৰ পি এফৰ। এটা ডাঙৰ খবৰ জনাইছোঁ, সোনাপুৰৰ যি কচুতলিত যি উচ্ছেদ অভিযান চলি আছে, সেই উচ্ছেদস্থলীত এতিয়াও চেপা উত্তেজনাই বিৰাজ কৰিছে। এতিয়াও সংখ্যালঘু অধ্যুষিত অঞ্চলটোত যুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। আৰু কচুতলিত এতিয়া ম্যাদি মাটিটো প্ৰশাসনৰ উচ্ছেদস্থলীব। যদি সম্ভৱ হয় মই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম, সোনাপুৰৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। তিনিদিনৰ ভিতৰত অঞ্চলটো খালী কৰাৰ নিৰ্দেশ দিছে প্ৰশাসনে। এতিয়া কচুতলিৰ ম্যাদি মাটিটো চলিব প্ৰশাসনৰ উচ্ছেদ। আৰু এইদৰে তালি টোপোলা লৈ বহু লোকে এতিয়া কচুতলি এৰিছে। কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সোনাপুৰৰ কচুতলিত। আজি কচুতলিলৈ যাব কংগ্ৰেছ বিধায়িনী দলৰ ন বিধায়ক। বৃহস্পতিবাৰে উচ্ছেদক লৈ সৃষ্টি হৈছিল ভয়ংকৰ পৰিস্থিতিৰ। উচ্ছেদত নিয়োজিত আৰক্ষী প্ৰশাসনৰ লোকক আক্ৰমণ কৰিছিল দুষ্কৃতিকাৰীয়ে। আৰু উচ্ছেদিতৰ আক্ৰমণত আহত হৈছিল বিষয়াসহ 22জনকৈ লোক। ইফালে আৰক্ষীৰ ধাৰাসাৰ গুলীচালনাত নিহত হৈছিল 3জনকৈ উচ্ছেদিত। আৰক্ষী প্ৰশাসনৰ আক্ৰমণৰ পিছতে অধিক কঠোৰ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। যিকোনো পৰিস্থিতিত ট্ৰাইবেল বেল্টৰ মুকলি কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইফালে ঘটনা সন্দৰ্ভত সোনাপুৰ থানাত আৰক্ষীৰ নিজাববীয়া গোচৰ। ডিজিপি জি পি সিঙৰ নিৰ্দেশত ৰুজু কৰা হৈছে গোচৰ। ইফালে কচুতলিৰ প্ৰৱেশ পথত কটকটীয়াকৈ গঢ়ি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। অঞ্চলটোত প্ৰৱেশ কৰা প্ৰতিজন লোকক তালাচী আৰক্ষী চি আৰ পি এফৰ। আমাৰ লগত মন্তব্য আছে, মন্তব্য আগবঢ়াইছো। আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ, কিয়নো সোনাপুৰৰ কচুতলিত যি উচ্ছেদ অভিযান চলি আছে, সেই উচ্ছেদস্থলীত এতিয়াও চেপা উত্তেজনাই বিৰাজ কৰিছে যুদ্ধ সদৃশ পৰিৱেশ। আৰু আমাৰ হাতত বহুত দৃশ্যাংশ আহি পিছে, আমি কিছু সময় পিছতে যদি সম্ভৱ হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম, কিয়নো তালি টোপোলালৈ সেই স্থান বহুলোকে ত্যাগ কৰিছে। আৰু এটা ডাঙৰ খবৰ আহি পৰিছে যে তিনিদিনৰ ভিতৰত অঞ্চলটো খালী কৰাৰ নিৰ্দেশ দিছে প্ৰশাসনে। তিনিদিনৰ ভিতৰত অঞ্চলটো খালী কৰিব লাগিব। আৰু কচুতলিৰ যি ম্যাদি মাটি, সেই ম্যাদি মাটিটো এতিয়া প্ৰশাসনে উচ্ছেদ চলাব। আজি কচুতলিলৈ যাব বিধায়িনী দলৰ ন বিধায়ক। তালি টোপোলা বান্ধি আন স্থানলৈ গৈছে বেদখলকাৰী। আনহাতে বৃহস্পতিবাৰে উচ্ছেদক লৈ সৃষ্টি হৈছিল ভয়ংকৰ পৰিস্থিতিৰ। উচ্ছেদত নিয়োজিত আৰক্ষী প্ৰশাসনৰ লোকক আক্ৰমণ কৰিছিল বেদখলকাৰী। আৰু যাঠি জোং লৈ ওলাই আহিছিল বহু লোক। উচ্ছেদিতৰ আক্ৰমণত আহত হৈছিল বিষয়াসহ 22জনকৈ আৰক্ষী। ইফালে আৰক্ষীৰ ধাৰাসাৰ গুলীচালনাত নিৰাহত হৈছিল 3জনকৈ উচ্ছেদিত।
আৰক্ষী প্ৰশাসনৰ আক্ৰমণৰ পিছতে অধিক কঠোৰ হৈছে মুখ্যমন্ত্ৰী যিকোনো পৰিস্থিতিত ট্ৰাইবেল বেল্ট মুকলি কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ইফালে ঘটনা সন্দৰ্ভত হুনাপুৰ থানাত আৰক্ষীৰ নিজাববীয়াকৈ গুছৰ ৰুজু ডিজিপি জিপি সিংৰ নিৰ্দেশত ৰুজু কৰা হৈছে গুছৰ ইফালে কচুতলীৰ প্ৰৱেশ পথত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা আৰু অঞ্চলটোত প্ৰৱেশ কৰা প্ৰতিজন লোকক তালাচী চলাইছে আৰক্ষী চিআৰপিএফে